নমস্কার আজি আমি কথা পাতিম আমাৰ শৰীৰৰ এটা অতি আৱশ্যকীয় ফাংচনৰ বিষয়ে আৰু এই ফাংচনৰ ওপৰতে আমাৰ শৰীৰৰ বিভিন্ন অন্য ফাংচনো নিৰ্ভৰ কৰি থাকে আৰু এই যেটো ফাংচন হেতু হৈছে আমাৰ ডাইজেশ্বন বা পাচন ক্ৰিয়াৰ যেটো ফাংচন এই ডাইজেশ্বন বা পাচন ক্ৰিয়া অকল যে খাদ্য হজম কৰিবৰ বাবে প্ৰয়োজন হয় বা ইয়াৰ প্ৰবলেম হলে যে অকল গেছ বা বদ হজমিয়ে হয় সেইটো কথা নহয় এই ডাইজেশ্বনৰ লগত আমাৰ শৰীৰৰ কেইবাটাও দৰকাৰী ফাংচন উতপ্ৰোতভাৱে জড়িত হৈ থাকে এই ভিডিঅ'ৰ যোগেৰে আমি কিছুমান ইণ্টাৰেষ্টিং টপিকৰ ওপৰত কথা পাতিবলৈ চেষ্টা কৰিম বা কি কি কাম কৰিলে আমি আমাৰ ডাইজেষ্টিভ চিষ্টেমটো ষ্ট্ৰং কৰি ৰাখিব পাৰোঁ আৰু ইম্প্ৰুভ কৰিব পাৰোঁ সেই বিষয়ে আজি আমি কথা পাতিম এতিয়া আমি বুজিবলৈ চেষ্টা কৰোঁ যে ডাইজেশ্যন মানে কি হয় ডাইজেশ্যন মানে অকল যে হজম কৰা প্ৰক্ৰিয়াটোৱে হয় সেইটো নহয় এই যিটো ডাইজেশ্যনৰ প্ৰচেছ সেইটো আৰম্ভ হয় আমাৰ খাদ্য চুবোৱাৰ পৰা মুখত ভৰাই খাদ্যটো চুবাওঁতে সেই খাদ্যখিনি আমাৰ গুড়ি হয় গুড়ি হোৱাৰ পিছত আমাৰ চেলাইভা বা লেলাউটিৰ লগত মিক্স হৈ পেলাই ই ভিতৰলৈ যায় আৰু ভিতৰলৈ গৈ বিভিন্ন ডাইজেষ্টিভ জুচৰ সহায়ত ইয়াক চিম্পল ফৰ্মলৈ কনভাৰ্ট কৰে এতিয়া যেতিয়া খাদ্যখিনি চিম্পল ফৰ্মত কনভাৰ্ট হয় তাৰ পৰা লাগতিয়াল বস্তুখিনি আমাৰ শৰীৰে গ্ৰহণ কৰে আৰু অলাগতিয়াল বস্তুসমূহ আমাৰ শৰীৰে বাহিৰলৈ উলিয়াই পঠিয়ায় এই যিটো খাদ্য খোৱাৰ পৰা বাহিৰলৈ উলিয়াই পঠিওৱালৈকে যিটো প্ৰচেছ চলি থাকে এই গোটেই প্ৰচেছটোকে আমাৰ ডাইজেষ্টিভ চিষ্টেমে কৰে আৰু ইয়াক আমি ডাইজেশ্যন বুলি ক'ব পাৰোঁ ডাইজেশ্যনৰ খেলিমেলি হ'লে আমাৰ কি কি প্ৰব্লেমৰ সৃষ্টি হ'ব পাৰে প্ৰথমটোতো আমি জানোৱেই যে বদ হাজমি হ'ব পাৰে কনষ্টিপেশ্যনৰ দৰে প্ৰব্লেম হ'ব পাৰে গেছৰ দৰে প্ৰব্লেম হ'ব পাৰে তাৰোপৰি এই হজম কৰা প্ৰক্ৰিয়াত যদি কিবাকিবি খেলিমেলি হয় তেনে ক্ষেত্ৰত আমাৰ ছালৰ ওপৰতো ই অপকাৰ কৰিব পাৰে জিভাত গুটি উঠিব পাৰে মূৰৰ বিষ হ'ব পাৰে বা জ্বৰো উঠিব পাৰে আনকি ৱেইট লছৰ বাবে কোনোবাই চেষ্টা কৰি থাকিলেও ৱেইট লছ কৰিবলৈ কঠিন হ'ব পাৰে এতিয়া গম পাইছে যে হজম নহ'লে যে অকল গেছ কৰে সেইটো কথা নহয় হজম নহ'লে সৰ্বশৰীৰতে ই অপকাৰ কৰিব পাৰে এই যিটো ক্ৰিয়া হজম কৰাৰ যিটো ক্ৰিয়া সেই শক্তিটো আমি কেনেধৰণে ভাল কৰিব পাৰোঁ সেইটো বিষয়ে জানিবলৈ চেষ্টা কৰোঁ আহক প্ৰথমটো দৰকাৰী কথা হৈছে যে মাইণ্ডফুল ইটিং মাইণ্ডফুল ইটিং কৰিবলৈ হ'লে তিনিটা কথাত গুৰুত্ব দিব লাগে প্ৰথমটো হৈছে যে কি খাদ্য খাইছোঁ দ্বিতীয়টো হৈছে যে কিমান ভালদৰে আমি চুবাইছোঁ আৰু তৃতীয়টো হৈছে যে এই খাদ্যই কিমান আমাৰ পেট ভৰাইছে এই তিনিটাৰ ওপৰতে যদি গুৰুত্ব দিওঁ অৰ্থাৎ কি ধৰণৰ খাদ্য খাইছোঁ ভালদৰে চুবাইছোঁনে নাই আৰু পেট ভৰাৰ পিছতো বেছিকৈ আমি খাইছোঁ নেকি এই গোটেইকেইটাৰ ওপৰত যদি আমি গুৰুত্ব দিওঁ তেনেহ'লে আমাৰ ডাইজেষ্টিভ চিষ্টেমটো ষ্ট্ৰং হৈ উঠে দ্বিতীয়টো দৰকাৰী কথা ডাইজেষ্টিভ চিষ্টেম ষ্ট্ৰং কৰিবলৈ সেইটো হৈছে হাইড্ৰেশ্যন অৰ্থাৎ পানীৰ প্ৰয়োজন যেনেধৰণে আমি জীয়াই থাকিবলৈ অক্সিজেনৰ প্ৰয়োজন তেনেধৰণে আমাৰ ডাইজেষ্টিভ চিষ্টেমৰ বাবে পানীৰ সিমানেই প্ৰয়োজন যদি পানী কমকৈ খায় তেনেহ'লে ডাইজেশ্যনত খেলিমেলি হোৱাৰ স্বাভাৱিক তিনি নম্বৰ দৰকাৰী কথাটো হৈছে ফাইবাৰ ৰিচ ফুড এইটো কথা চাগে আপোনালোকে বহুতে শুনি আছে যে গাট হেল্থৰ বাবে বা ডাইজেশ্যনৰ বাবে বা পেটৰ বাবে ফাইবাৰযুক্ত খাদ্য আমি খাব লাগে আৰু ফাইবাৰযুক্ত খাদ্য বুলি ক'লে টেনচনত পৰিবলগীয়া কথা নাই সাধাৰণতে সহজতে পোৱা আমাৰ শাক পাচলি ফল মূল মটৰ ৰাজমা এই সকলোবোৰতে ভৰপূৰ পৰিমাণে ফাইবাৰ পোৱা যায় এই ফাইবাৰযুক্ত খাদ্যই আমাৰ গাট হেল্থটোতো ঠিক কৰি ৰাখেই লগতে এই যিটো ডাইজেষ্টিভ ক্ৰিয়া তাৰ বাবে আমাৰ বাৱেল মুভমেণ্টটো ভাল হ'ব লাগে বাৱেল মুভমেণ্ট মানে কি হয় আপোনালোকে চাগে ফটোত পাকস্থলীৰ ছবিটোতো দেখিছেই যে অকোৱা পকোৱা হৈ থাকে হয় নাই পাক খাই খাই থাকে এই যিটো পাকস্থলী তাত মাংসপেশী থাকে আৰু এই মাংসপেশী কোচ খাব লাগে আৰু ৰিলেক্স হ'ব লাগে এই যিটো প্ৰচেছ কোচ খোৱা ৰিলেক্স হোৱা সিয়ে ডাইজেশ্যনত সহায় কৰে খাদ্যসমূহ এঠাইৰ পৰা আগলৈ থ'লে আগৰ পৰা আৰু আগলৈ থ'লে এনেধৰণেই প্ৰচেছটো চলি থাকোঁতে দৰকাৰী বস্তুবোৰ আমাৰ এবজৰ্ব হয় বা শুহি লয় আৰু অদৰকাৰীবোৰ বাহিৰলৈ ওলাই যায় এই যিটো বাৱেল মুভমেণ্টত যদি খেলিমেলি কৰে আমি যদি ফাইবাৰযুক্ত খাদ্য নাখাওঁ তেনেহ'লে এই মুভমেণ্টৰ খেলিমেলি হয় আৰু তেতিয়া আমাৰ খাদ্যবোৰ আগলৈ গৈ নাথাকে ডাইজেশ্যন নহয় আৰু পচিবলৈ আৰম্ভ কৰে আৰু পেটৰ অসুখ হ'বলৈও আৰম্ভ কৰে ইয়াৰ উপৰিও এটা খাদ্যৰ বিষয়ে মই বিশেষকৈ মেনশ্যন কৰিব বিচাৰিছোঁ যিটো বিষয়ে একচুৱেলি বহুতে জানে কিন্তু তাৰে ভিতৰত কিছুমানে নাজানিবও পাৰে সেইটো হৈছে আমাৰ ঘিউ ঘিউ আমাৰ পাকস্থলীৰ ফাংচনৰ বাবে বা আমাৰ যিটো ডাইজেশ্যন প্ৰক্ৰিয়া সেই ডাইজেশ্যনৰ ক্ৰিয়াটো কৰিবলৈ বহুগুণে সহায় কৰে বহুতৰে মনত এনেকুৱা ধাৰণা আছে যে ঘিউ আমাৰ শৰীৰৰ বাবে বেয়া ইয়াৰ বিষয়ে মই আগতেও কেইবাটাও ভিডিঅ' বনাইছোঁ ঘিউৰ বেনিফিটছৰ বিষয়ে আপোনালোকে সেই ভিডিঅ'টোও চাব পাৰিব আৰু ঘিউৰ কেইবাটাও বেনিফিটছ থকাৰ উপৰিও আটাইতকৈ ডাঙৰ বেনিফিটটো আমাৰ পাকস্থলীতে দিয়ে ই হজমৰ বাবে বেয়া নহয় যদিহে ইয়াক সঠিক পৰিমাণে খায়
আৰু ভাল ঘিউটো বাছি লয় এই দুইটাৰ ক্ষেত্ৰতে যদি গুৰুত্ব দিয়ে তেনেহলে আমাৰ পাকস্থলীৰ ফাংচনত ই নিশ্চয় সহায় কৰিব পাৰে ঘিউ যদি ব্যৱহাৰ কৰিব বিচাৰিছে তেনেহলে মই কলুৱে দুটা কথাত বিশেষ গুৰুত্ব দিব লাগে হেতু হৈছে যে কিমান কোৱান্টিটি খাইছে আৰু কেনেকুৱা ধৰণৰ ঘিউ খাইছে বজাৰত বিভিন্ন ধৰণৰ ঘিউ পোৱা যায় তাৰে ভিতৰত ভাল ঘিউ বাছি লোৱাটো অতি আৱশ্যকীয় আপোনালোকেতো জানে যে ঘিউ বনোৱা যায় গাখীৰৰ পৰাই আৰু গাখীৰ যেটো লোৱা হয় ঘিউ প্ৰস্তুত কৰিবলৈ সেই গাখীৰৰ ওপৰতো ডিপেন্ড কৰে কাৰণ ভাল গাখীৰ হলেহে ভাল ঘিউ ওলাব এতিয়া গাখীৰৰ বিষয়ে কবলৈ গলে আপোনালোকে শুনিছে A1 মিল্ক আৰু A2 মিল্ক A2 মিল্ক সদায় A1 মিল্কতকৈ ভাল হয় কাৰণ A2 মিল্কটো আমাৰ দেশী গৰুৰ গাখীৰক A2 মিল্ক বুলি কোৱা যায় যিটো হেলথৰ বাবে বহুত বেছি ভাল হয় এই A2 মিল্কৰ পৰাই যদি ঘিউটো প্ৰস্তুত কৰা যায় তেনেহ'লে তাৰ ডেফিনেটলি বহুতখিনি বেনিফিটছ আমাৰ শৰীৰে পাব পাৰে মই নিজেও খাদ্যত ঘিউ ব্যৱহাৰ কৰোঁ আৰু লাষ্ট 3 মাহৰ পৰা এটা পাৰ্টিকুলাৰ ঘিউ ব্যৱহাৰ কৰি বহুত ভাল পাইছোঁ সেইবাবে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ সেই ঘিউটো হৈছে আমাৰ কিটোফাইৰ A2 দেশী কাউ ঘি আৰু এই যিটো ঘি হয় ইয়াৰ কেইবাটাও ভাল বেনিফিটছ পাইছোঁ সেইবাবে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আগৰ যিটো বটল হৈছে এইটো খালী হ'ল পুৰা কমপ্লিটলি খালী হোৱাৰ পিছত নতুন এটা বটল মই আকৌ পুনৰ এবাৰ অৰ্ডাৰ দিছোঁ আৰু এই ঘিউটো ব্যৱহাৰ কৰিহে মই আপোনালোকক ডেফিনেটলি ৰিকমেণ্ড কৰিছোঁ এই যিটো ঘিউ হয় ইয়াৰ বেনিফিটকেইটাও মই আপোনালোকক ক'ব বিচাৰিছোঁ কিটোফাইৰ এই ঘিউটো প্ৰকৃততে দেশী গৰুৰ পৰা যিটো গাখীৰ ওলায় সেই গাখীৰৰ পৰা বনোৱা হৈছে আৰু দ্বিতীয়টো দৰকাৰী কথা হৈছে যে যেনেকুৱা ধৰণৰ খাদ্য সেই গৰুক দিয়া যায় সেই খাদ্যসমূহো বহুত পুষ্টিকৰ হয় যাৰ বাবে সেই গৰুৰ পৰা ওলোৱা গাখীৰো বহুত পুষ্টিকৰ হয় তেনে গৰুবোৰক কাংক্ৰিজ কাউ বুলি কোৱা যায় আৰু এই কাংক্ৰিজ কাউৰ পৰা এই ঘিউটো বনোৱা হৈছে বুলি এই বটলটোতো লিখা আছে আন এটা দৰকাৰী কথা ইয়াতে মই কৈ থওঁ যে এই যিটো ঘিউ প্ৰস্তুত কৰা হৈছে এইটো ট্ৰেডিচনেল মেথডত প্ৰস্তুত কৰা হৈছে সেইবাবে ইয়াত নিউট্ৰিশ্যনসমূহো সঠিক পৰিমাণে ইয়াৰ পৰা পাব পাৰি আৰু ইয়াক যেতিয়া ব্যৱহাৰ কৰিছোঁ ইয়াক বহুত নেচাৰেল ফিল হৈছে আৰু ইয়াৰ গোন্ধটোও বহুত ভাল হয় খায়ো ভাল পাইছোঁ আৰু প্ৰকৃততে মই যিখিনি বেনিফিটছ কৈছোঁ সেইখিনি বেনিফিটছো মই এই ঘিউটোৰ পৰা নিশ্চয় পাইছোঁ বহুতেই মোক সুধি থাকে যে এই বস্তুসমূহ ক'ৰ পৰা কিনিব পাৰি মোৰ ভিডিঅ'টোৰ তলতে ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম আপোনালোকে বিচাৰিলে তাৰ পৰা কিনিব পাৰিব আন এটা দৰকাৰী কথাত মন দিব লাগে যদিহে আপোনালোকে ডাইজেষ্টিভ ছিষ্টেমটো ষ্ট্ৰং কৰি ৰাখিব বিচাৰিছে সেই দৰকাৰী কথাটো হৈছে আমাৰ ষ্ট্ৰেছ মেনেজমেণ্ট আপোনালোকে চাগে লক্ষ্য কৰিছে ঘপককৈ যদি আমি ভয় খাই যাওঁ বা টেনশ্যনত আহি যাওঁ বা বেয়া খবৰ এটা পাই যাওঁ আমাৰ শৰীৰে ৰিয়েকশ্যন দিবলৈ আৰম্ভ কৰে মূৰৰ বিষ হয় খুব বেছি টেনশ্যনৰ বাবে গাবোৰ বিষাবলৈ আৰম্ভ কৰে একদম গাটো যেন চেপি নিছে তেনেকুৱা নিচিনা ভাৱ হয় যদি খুব বেছি টেনশ্যন হয় সেই একেটা প্ৰচেছে আমাৰ ডাইজেষ্টিভ ছিষ্টেমতো অপকাৰ কৰিব পাৰে আৰু ডাইজেষ্টিভ ছিষ্টেমটো এটা প্ৰচেছ নহয় বোৱাৰ পৰা একদম শেষৰলৈকে গোটেই প্ৰচেছটো যিকোনো ক্ষেত্ৰতে যদি ই অপকাৰ কৰে তেনে ক্ষেত্ৰত ভাবি চাওকচোন কিমানখিনি ফাংচনত আমাৰ শৰীৰত ই অপকাৰ কৰিব পাৰে ডাইজেশ্যন ক্ৰিয়াত যদি কিবা খেলিমেলি হয় তেনেহ'লেও আমাৰ ভাইটামিন ডেফিচিয়েঞ্চি বা নিউট্ৰিশ্যনৰ ডেফিচিয়েঞ্চি দেখিবলৈ পোৱা যায় ভাল ভাল খাদ্য খাই থকাৰ পিছতো যদি শৰীৰে গ্ৰহণ কৰিব নোৱাৰে তাৰ পিছফালে লুকাই থকা কাৰণটো হয়তো আমাৰ ডাইজেষ্টিভ ছিষ্টেমো হ'ব পাৰে এই ডাইজেষ্টিভ ছিষ্টেমৰ বাবে ৰেগুলাৰ এক্সাৰচাইজো অতি বেছি আৱশ্যকীয় হয় কাৰণ ই ব্লাড চাৰ্কুলেশ্যন ইম্প্ৰুভ কৰে আৰু সৰ্বশৰীৰৰ বাবে ই নিশ্চয় ভাল হয় ইয়াতে মই আপোনালোকক কৈ থওঁ যে ঘিউৰ পৰিমাণৰ বিষয়েও মই কৈছিলোঁ আপোনালোকে ভাল ঘিউটোতো বাছি ল'ব লাগিবই তাৰ লগতে পৰিমাণৰ ওপৰতো গুৰুত্ব দিব লাগিব সকলো বস্তুৱে জোখত খোৱাটো অতি আৱশ্যকীয় যদি জোখতকৈ বেছি খায় তেনেহ'লে ই অপকাৰ কৰিব পাৰে কথাতে কয় নহয় বাছি খাবা জাগি শুবা সেই কথাষাৰ সদায় মনত ৰাখিব লাগে আৰু সেইবাবে জোখত খোৱাটো দৰকাৰী এতিয়া জোখ মানে কি বুজো মই পাৰ্চনেলি সাধাৰণতে দিনটোত 1 চামুচ ঘিউৱে মোৰ খাদ্যত ব্যৱহাৰ কৰোঁ আপোনালোকেও তেনেধৰণে দিনত 1 চামুচ নিশ্চিন্ত মনে খাব পাৰে কিন্তু ঘিউ ভাল হ'ল বুলিয়ে সকলো বস্তুতে ঘিউ ঢালিবলৈ আৰম্ভ কৰিলে কিন্তু তাৰ পৰা অপকাৰো হ'ব পাৰে ইয়াৰ ভিতৰতে কিছুমান মানুহৰ কিছুমান বস্তুৰ প্ৰতি এলাৰ্জি থাকিব পাৰে সেইখিনি ওপৰতো গুৰুত্ব দিব কাৰোবাৰ যদি এনেকুৱা প্ৰব্লেম থাকে যাৰ পেটৰ বেছিকৈ অপকাৰ কৰে বা খুব বেছি এচিডিটিৰ প্ৰব্লেম কৰে তেনে ক্ষেত্ৰত ঘিউ নাখাব কিন্তু অৱশ্যে এচিডিটিৰ বাবে বা ডাইজেশ্যনৰ বাবে ঘিউ জোখত খালে কোনো ধৰণৰ অপকাৰ সাধাৰণ মানুহক নকৰে ঘিউৱে প্ৰকৃততে এই ডাইজেষ্টিভ ছিষ্টেমৰ ওপৰত বেলেগ বেলেগ ধৰণে বেনিফিটছ দিব পাৰে প্ৰথম কথা হৈছে যে পাকস্থলীৰ ভিতৰৰ লাইনিংখন আমাক পিছল কৰি ৰাখে আৰু তাৰ ফলত লাইনিঙত ঘাঁ নহয় আৰু কোনো ধৰণৰ
ইনফ্লামেশন নাবাহারে লগতে আমাৰ ঘিউয়ে এন্টি ইনফ্লামেটৰি হিচাপেও কাম কৰে আৰু সেইবাবে আইবিএছৰ দৰে প্ৰবলেম পেট চিকুট মাৰি ধৰা প্ৰবলেমটো ই সহায় কৰিব পাৰে পেটৰ ভিতৰত আমাৰ ভাল বেক্টেৰিয়াৰ গ্ৰোথ অতি প্ৰয়োজনীয় আৰু ভাল আৰু বেয়া বেক্টেৰিয়াৰ মাজত বেলেন্সটো ঠিক কৰি ৰাখিবলৈ সহায় কৰে আমাক ঘিউয়ে এই গোটেইখিনি বেনিফিটছ আপোনালোকে গম পালে যে ঘিউৰ পৰা পাব পাৰি আৰু লগতে এইটোও গম পালে যে আমি আমাৰ পাকস্থলীটো কি প্ৰচেছৰ জৰিয়তে ঠিক কৰি ৰাখিব পাৰোঁ এইখিনিৰ ওপৰত যদি বিশেষ গুৰুত্ব দিয়ে তেনেহ'লে দেখিব যে আপোনালোকৰ ইমিউন চিষ্টেমটোও ষ্ট্ৰং হ'ব আপোনালোকৰ হাড়ো ষ্ট্ৰং হ'ব আপোনালোকৰ শৰীৰত নিউট্ৰিশ্যনৰ ডেফিচিয়েঞ্চিও নহয় আৰু লগতে গোটেই সৰ্বশৰীৰৰ ফাংচন ইম্প্ৰুভমেণ্ট আহিব সেইবাবে বিশেষকৈ এই ফাংচনটোৰ ওপৰত গুৰুত্ব দিয়াটো মই ভাবোঁ অতি আৱশ্যকীয় ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ আৰু নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ।